As many as 72 people fell sick after consuming Prasad of a Namghar in Assam. The incident took place in Jonai, where people had gathered for a religious function at the Namghar and had consumed the lentils that were served. Soon, the people started complaining of stomachache, nausea and vomiting. All the affected people were admitted to a nearby hospital. As per reports, one person's condition is stated to be serious. মামনলা কান্তিপুর পাবজিক ভাগবত এভাগ হৈছিল সেই ভাগবততে ওৰু ভগৱন্তৰ কাৰণে প্ৰসাদ ব্যৱস্থা কৰা হৈছিল সেই প্ৰসাদতে মানে আমি মগু আৰু সনাৰ পৰা বিশেষ কৈ বিখকিয়া কিবা উপভোগ হৈছে বুলি আমি ঠিয়াং কৰিছো প্ৰায় জি সকলে ভক্ষণ কৰিছে তেখেত সকলৰ এনেকুৱা ধৰণৰ জ্বৰ মাথাবিক লেট্ৰিন এনেকুৱা ধৰণৰ মানে কিছু বিখকিয়া হৈ মানে আক্রান্ত কৰিছে কমেও 60 জনৰ ওপৰত আমাৰ বৰ্তমান চিকিৎসা চলি আছে আৰু 4-5 জনক ইতালৈকে এফআইআৰ দিছে উন্নতমানৰ চিকিৎসা লৈ গতিকে মানে সেই প্ৰসাদৰ পৰাই হৈছে বুলি আমি অনুমান কৰিছোঁ আমাৰ স্থানীয় দোকানৰ পৰাই এইবোৰ কিনা হৈছিলে বস্তুবোৰ আৰু যিসকলে কিনা হৈছিলে তেখেতলোকেও সেৱন কৰিছে তেখেতলোকৰো হৈছে